আর্থিক দিনতা যে শিক্ষার ক্ষেত্রে হেঙার হব নয় তাক পুনর্বার প্রমাণ করে দেখালে রহার রহা গাঁর জানমণি বর্মনে সদ্যগৃহীত উচ্চতর মাধ্যমিক শিক্ষান্ত পরীক্ষাত ইষ্টার মার্ক লাভ করব সক্ষম হয়েছে জানমণি বর্মনে। মানে পোনে পোনে জানমণি বর্মনের কথা পাতিম, যাকে জানমণি বর্মনে আসলে রহা পুরনা চারিআলিত মাকর মাকর এখন যে চাহর দোকান আছে তাদের সহায় করে সদায় সহায় করে সময় সময় সহায় করে যায় তার সিলাইরও ব্যস্ত, বর্তমানেও সিলাই করে আছে। আর মানে মূল সতীর্থ গিয়ার সামগ্রিক পরিবেশ দেখাবলে অনুরোধ জানালো। উচ্চতর মাধ্যমিক শিক্ষান্ত পরীক্ষাত মহা মহাবিদ্যালয়ের পর যেহেতু পরীক্ষাত অবতীর্ণ হয়েছিল আর ইষ্টার মার্ক লাভ করবলে সক্ষম হয়েছিল, এইগারী জানমণি বর্মনের মানে পোনে পোনে কথা পাতিম। পোন প্রথমে তোমাক অভিনন্দন জ্ঞাপন করল, কেনেকুয়া লাগিছে আসলে? ভালে লাগিছে, ভালে লাগিছে আর কি কম। কেনেকুয়া, কিমান পার্সেন্টেজ আছে? 79.6। কোন কলেজের পর অবতীর্ণ হয়েছিল? রহা মহাবিদ্যালয়। আমি দেখিলে পাইছো যে তুমি রহা পূর্ণ চাৰিআলি মার যে দোকান তাতে তুমি সময় সময় মাক সহায় করাই সিলাই দোকানতো আছে, কি করবো আসলে? সেয়া আৰু ঘৰৰ অলপ আৰ্থিকভাৱে দুৰ্বল, গতিকে ময়ো কিবা এটা উপাৰ্জন কৰি যাতে মাক সহায় কৰিব পাৰোঁ। মা অকলে অলপ অসুবিধা হয়, গতিকে ময়ো লাগি ভাগি দিওঁ, সেইটোৱে আৰু। ভৱিষ্যত পৰিকল্পনা কি? APSC দিম বুলি ভাবিছোঁ যদি পাৰোঁ। যেতিয়া এই যি ফলাফল লাভ কৰিলে তাৰ বাবে তুমি কাক কৃতজ্ঞতা? কৃতজ্ঞতাটো সকলোকে দিব লাগিব, বিশেষকে বাৰু মাক দিব লাগিব। মায়ে আমতলাত মোৰ ঘৰ আচলতে, তাৰ পৰা আনি ইয়াত ৰাখি মোক ৰহাত পঢ়াইছে। আৰু শিক্ষকসকলকো দিবই লাগিব বাৰু, তেওঁলোকৰ অবিহনেতো নহয়ে। মায়ে কিন্তু বহুতখিনি মোক হেল্প কৰিছে, মই কোনো টিউশ্যনো নাছিলে মোৰ কোনো, আৰু কলেজতো গাইড পাইছোঁ বাৰু, বলো ছাৰ বুলি কয় তেওঁ বহুত হেল্প কৰিছে, আৰু সকলোৱে, সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে হেল্প কৰে, গতিকে তেনে সকলোৰে আৰু। মায়ে বেছি মানে অৰিহণা যোগাইছে এইটো ক্ষেত্ৰত, যে পঢ়িবই লাগিব, তই পাবই লাগিব এনেকৈ। আৰু দোকানত তুমি মাক সময় দিয়া, তাৰপিছত তুমি পঢ়া সময় কেনেকৈ উলিওৱা? দিনতহে মই দোকানত আহোঁ, মই ৰাতি টোপনি খতি কৰোঁ, মানে মই দিনত পঢ়িব নোৱাৰোঁ বাৰু, ৰাতি অলপ সময় পঢ়োঁ আৰু, তেনেকৈ ইমানো পঢ়া নাছিলোঁ। মাৰ কষ্টখিনি সাৰ্থক হৈছে, হয় হয়, ধন্যবাদ। এয়া আছে জানমণি বৰ্মন, আচলতে তেওঁ মাকক যথেষ্ট সহায় কৰে, মাকৰ দোকানৰ সহায় কৰি দিয়ে, লগত তাৰ লগতে এনেদৰে চিলাই কামতো ব্যস্ত। পুৰণা চাৰিআলি দোকান, সেই দোকানৰ বৰ্তমান তেওঁ আছে। আজি আচলতে আপোনাৰ বাবে এটা সুখৰ দিন, আপোনাৰ ছোৱালীয়ে এটা ভাল ফলাফল লাভ কৰিছে, কি ক'ব আচলতে? মোৰ বহুত ভাল লাগিছে, তাই বহুত কষ্টৰ মাজতো যে এইখিনি সাফল্য দেখুৱালে, আৰু বহুত কষ্টও কৰে তাই অৱশ্যে, মোৰ লগত দোকানতো সহায় কৰে, ঘৰুৱা কামতো সহায় কৰে, আকৌ তাৰ উপৰিও তাই চিলাই কাম শিকি আছে। কিবা এটা ওলাক বুলিয়ে আৰ্থিকভাৱে আমি অলপ দুৰ্বল, বাপেকে বাহিৰত গাড়ী চলায়, ইয়াত ভাড়া ঘৰত থাকোঁ আমি, ঘৰৰ পৰা দূৰ কাৰণে ভাড়া ঘৰলৈ আহিলোঁ, এতিয়া তাই পাছ পোৱাৰ কাৰণে মোৰ বহুত ভাল লাগিছে। কিহৰ দোকান আছে? মোৰ চাহ আৰু ভাত পুৰি এনেকৈ বেচোঁ। আপোনাৰ দোকানত তেওঁ সহায় কৰে? পুৰা সহায় কৰে, পুৰা কাম কৰে, বনোৱাৰ পৰা ধৰি ধোৱা পখলালৈকে কাম কৰে, তাৰ মাজতে পঢ়া শুনা কৰে, কেতিয়াবা তাই অফিচলৈও কিতাপ লৈ আহিছিলে, ইয়াতো তেওঁ আহি পঢ়েহি, মানে মানুহ নহ'লে তাত পঢ়েগৈ। হয়, ধন্যবাদ। এয়া আছিলে জানমণি বৰ্মনৰ মাতৃ, আৰু তেওঁ কৈছে যে দোকান, যিখন দোকান আচলতে চাহ আৰু ভাতৰ দোকান, তেওঁ তাতো আহি পঢ়িছিল, মাকক সহায় কৰিছিল, আৰু এনেদৰে বৰ্তমান তেওঁ উন্নত ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে। আৰু তেওঁ ভৱিষ্যত যি পৰিকল্পনা, সেই পৰিকল্পনা সফল হওক, আমাৰ ফালৰ পৰাও তেওঁ ভৱিষ্যতৰ শুভকামনা জনালোঁ।